দেখিছে উইচেট দি পেমেণ্ট কৰিব ওলাইছে মানে টিকেটটো দিলোঁ পাৰ্টি পেয়াৰৰ কাৰণে উইচেটটো অন কৰি চাওঁ তাৰপিছত এইটো এটা অপশ্যন আহিব এনেকৈ কম ব্ৰাইটনেছ বঢ়াই দিছোঁ এইটো দেখা পাব চাগে মানি এইটো দি দিব মানি দিলে কিউ আৰ ক'ডটো আহি গ'ল ন আপোনাৰ এই কিউ আৰ ক'ডটো টিকেট হৈ গ'ল প্ৰিণ্ট আহিলে থেংকছ চাওঁ এতিয়া টিকেটটোতো পাই গ'লোঁ এইটো টিকেট হয় আকৌ এটা টিকেট ল'লোঁ এতিয়া গৈ আছোঁ বহিব চিট পাই গ'লোঁ এইটো টিকেট হয় আপোনাৰ চাওঁচোন ক'ত নামিব পাৰি কি নাই এনেকৈ নামি দিম আৰু পাৰ্টি পিয়েৰ বা ক'ৰবাত আছে আছে আপোনালোকে আছোঁ টিকেটৰ ষ্টেচন জেগাত মই এতিয়া বৰ্তমান কেণ্টন টাৱাৰত আছোঁ কেণ্টন টাৱাৰ ইজ ডাইৰেক্টলি ৱানচং ৱেলৈকে যাব এইখন ট্ৰেইন যিহেতু এইমাত্ৰ মোৰ হৈছে আৰু ট্ৰেইনখন ট্ৰাম এখন ট্ৰাম চৰি ট্ৰেইন নহয় ট্ৰাম আপোনাক দেখাইছোঁ আৰু ট্ৰেম চিনিক ভিউ এটা ট্ৰেমৰ পৰা চাব পাৰে কেনেকুৱা আপোনাৰ দেখি পাইছে চাগে সেইফালে পূৰা যুজিয়া নিউ টাউন এৰিয়া যোনবিলাক বিল্ডিংবিলাক আছে যোনবিলাক ফিনেন্সিয়েল ডিষ্ট্ৰিক্টখন আৰু বাকী নেক্সট ষ্টেচন এটা পাইছে স্পীড আছে ট্ৰেইনখনৰ ট্ৰামখনৰ এনেকুৱা নহয় কি লাহে লাহে গৈ আছে এনেকুৱা মেচিনো আছে ইয়াত যোনটো চুৱাইপ কৰি পেলাই হেৰি কৰিব পাৰি নাজানো ভালকৈ কি কেনেকৈ কি কৰিব পাৰি কিন্তু উইচেট দি হৈ যায় পে'মেণ্ট ইয়াত খালি 20 rupees য'তে নামে নামক আৰু তেনেকুৱা টাইপ বাকী দেখাই আছোঁ ইয়াত চাব পাৰে বাহিৰলৈ লাষ্ট ষ্টেচনটো পালোঁহি আৰু বাছ 1-2 মিনিট আছে আৰু তাৰপিছত তাৰপৰা আকৌ বেক কৰিব লাগিব পাৰিছোঁ পাৰ্টি পিৰিয়ড নামি দিম চাগে পাৰ্টি পিৰিয়ডটো আপোনালোকক দেখুৱাম একেলগে ফুৰিম আমি এইটোৱে আৰু চাওঁ এতিয়া এনেই ৰাতিটো পূৰা হাছলিং বাছলিং আৰু তাতে উইকেণ্ড এতিয়া আজি এতিয়া চাওঁ খুলিছে নাই এতিয়া বৰ্তমানটো 10:15 হৈছে ৰাতিপুৱা খুলিব লাগে চাওঁচোন বাৰু তাতে গৈ পেলাই গৈ আছে ৰ'ডটো পূৰা কেমেৰাতে পৰিছেতো এইটো কাৰণে ৰিফ্লেকশ্যন আহিছে চাগে সেইফালে এতিয়া নামিব হৈছে আৰু চবে নামিম আৰু মোৰ মতে এইফালে যাব লাগিব উল্টাফালে এইফালেদি নাহি পেলাই এইবোৰ উল্টাফালে যাম আৰু ৰখালে ট্ৰেইন ট্ৰামখন মোৰ এতিয়া নামি পাব সুধিলোঁ ইয়াতে হেল্প কৰিলে
এইফালে ক্ৰছ কৰিব লাগিব এনেকৈ কৰি পেলাই যে সেইটো প্লেটফৰ্মত যাব লাগিব তাৰপৰা আকৌ এনেকৈ ট্ৰেমখন যাব আৰু ইয়াত এনেকুৱা মানে মেট্ৰ' ষ্টেচনে হওক বা ট্ৰেম ষ্টেচনে হওক মানুহবিলাক থাকে হেল্প কৰিবলৈ টিকেটিং কৰাত বা কোনোবা যদি ফৰেইনাৰ্ছে কিবা সুধিছে কিবা কুৱেৰি আছে ইনফৰ্মেশ্যন ভালকৈ দিয়ে তাহাঁতে চব জেগাই জেগাই আছে এনেকুৱা নহয় যে চাইনাত অকল চাইনিজলৈ লিখা থাকে নাই সেনেকুৱা নহয় দেখিছে চবতে ইংলিছ থাকে ইংলিছত পূৰা বুজোৱা থাকে চাইনিজো থাকে অপশ্যনটো কিন্তু ইংলিছৰো থাকে যদি এটা টিকেট কাটিব আছে তুমি আপুনি নিজে কাটিব পাৰিব মানে ইংলিছ থাকেই চ' আপোনালোকে ইংলিছ যদি জানে ইয়াত একো চলিবলৈ একো প্ৰব্লেম নাই সেনেকৈ টিকেট চিকেট কাটিব পাৰিব মানে সেইবিলাকত একো নাই আৰু মানুহবিলাকে ইমান ইংলিছ নাজানিব পাৰে কিন্তু ছফ্টৱেৰ যোনবিলাক মানে এনেকুৱা টিকেটিং মেচিনবিলাক লগোৱা থাকে য'ত মেট্ৰ' ষ্টেচনেই হওক বা বাছ ষ্টেচনেই হওক বা দেখিছে ন য'তেই আৰু মানে আপোনাৰ ইয়াততো চব এয়া ট্ৰেম লাইনেই হওক তাতে চব ইংলিছ বহুত ইন ইংলিছ আৰু চাইনিজত দুটাতে লিখা থাকে চ' একো তেনেকুৱা একো প্ৰব্লেম নাই যে কিবা হ'ব বা কেনেকুৱা একো নাই এইবাৰ গৈ আছোঁ আৰু এনেকুৱা চাইনাৰ অলপমান আউটস্কাৰ্টছে হ'ব চাগে মোৰতো লগা নাই কি একদম চেণ্টাৰ অফ দ্য চিটিত আছে এইখিনি এইটো ট্ৰেম লাইনবিলাক ট্ৰেমখন এনেকৈ আহিছে এতিয়া মই ইফালে গৈ আছোঁ এইটো ষ্টেচনলৈ মেক্সিমাম মানুহখিনি ছাইট চিঙৰ কাৰণে আহিছিল চাগে তেওঁলোকো গৈ আছে চাইনিজ কিডছ চিডছ লৈ এইফালে পৰা বাচ্চা এই দেখিছে চাগে এইবিলাক টেক্সিবিলাক যোনবিলাকত য়েল্ল' লগা আছে এইবিলাক মানে মিটাৰ টেক্সি হয় ইয়াত কেছ চেছ দিব পাৰে আৰু কিছুমান আছে ডি ডি বুলি যোনটো এপ ইয়াত ইউজ হয় উবাৰ ইউজ নহয় ইয়াত ডি ডি বুলি ইউজ হয় সেইটোত আপোনালোকে উইচেট একাউণ্ট বনাবই লাগিব উইচেট একদম বাছখন দেখিছে তেনেকুৱা হয় ভাল লাগিছে পুৰণা টাইপ এটা ডাবল ডেকাৰ বাছ ইয়াত বহুত চলে অঁ কি কৈ আছিলোঁ ওৱা এনেকুৱা উইচেট একাউণ্ট বনাব লাগিব উইচেট থাকিলে লিংক কৰি পেলাই নে পে'মেণ্ট কৰিব পাৰে কিন্তু কেছ তাহাঁতে একচেপ্ট নকৰে ডি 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 টেক্সিবিলাকে যোনটো ডি ডি যোনটো এপ দি আপুনি আপোনালোকে যদি বুক কৰে সেইটো আপোনালোকক কেছ একচেপ্ট নকৰে খালি উইচেট মানে অনলাইন বেংক পে'মেণ্ট বা সেনেকুৱাহে ইউজ কৰিব ইয়াত চেকিং হৈ আছে এতিয়া ৰাখিছোঁ বাৰু আকৌ হেৰি কৰিম